অমিত শাহৰ চিৰাং আগমনক লৈ ব্যাপক চৰ্চা প্ৰতিক্ৰিয়া। কিয় পশ্চিমবংগৰ পৰা পলায়ন কৰি অসমত বাহৰ পতা লোকৰ ঘৰত উপস্থিত হ'বলগীয়া হ'ল খোদ কেন্দ্ৰীয় গৃহমন্ত্ৰী। 420 লগাইছে, জালিয়াতি কেছ লগাইছে, জমি জালিয়াতি কৰিছো, চৰকাৰী প্ৰপাৰ্টি ভাঙিছো। 420 ভূমি সংক্ৰান্তীয় জালিয়াতি, চৰকাৰী সম্পত্তি ধ্বংস আদিৰ দৰে গুৰুতৰ অভিযোগত অভিযুক্ত বুলি নিজে স্বীকাৰ কৰা এজন ব্যক্তিৰ গৃহত মন্ত্ৰী, সাংসদ, বিধায়কৰ এটা দল লৈ যেতিয়া খোদ দেশৰ গৃহমন্ত্ৰীগৰাকী উপস্থিত হৈ গৈ তেতিয়া সকলোৰে চকু কপালত উঠাটোৱেই স্বাভাৱিক। অমিত শ্বাহৰ এই ভ্ৰমণেই প্ৰমাণ কৰিছে পশ্চিমবংগৰ গাদী দখলৰ বাবে কিদৰে সৰ্বশক্তি প্ৰয়োগ কৰি যিকোনো পৰ্যায়লৈ যাবলৈ সাজু বিজেপি। যোৱা লোকসভা নিৰ্বাচনত বিজেপিয়ে পশ্চিমবংগত লাভ কৰা 18খন আসনৰ 7খনৰেই কৃতিত্ব দাবী কৰিছে এইগৰাকী বিতৰ্কিত ধৰ্মগুৰুৱে। অনন্ত মহাৰাজ গ্ৰেটাৰ কোচবিহাৰ পিপলছ এছ'চিয়েচনৰ প্ৰতিষ্ঠাপক। নিজকে কোচ ৰাজবংশীয় আৰু ধৰ্মগুৰু বুলিও পৰিচয় দিয়া অনন্ত মহাৰাজৰ উত্তৰবংগত আছে কেইবালাখ অনুগামী। গতিকে ভোটৰ আশাতেই যে অমিত শ্বাহৰ আগমন তাত কোনো সন্দেহ নাই। পিছে বিজেপিৰ হৈ পশ্চিমবংগত প্ৰচাৰ চলাবলৈ নাযায় অনন্ত মহাৰাজ, কাৰণ যাব নোৱাৰে, গ'লেই তেওঁ গ্ৰেপ্তাৰ কৰিব পশ্চিমবংগৰ আৰক্ষীয়ে। নাই, মই এইগুলো নকৰোঁ, মই প্ৰচাৰ নচলোঁ, এনেতো প্ৰচাৰ হৈ গৈছে, মই যাব নোৱাৰোঁ। বাৰে বাৰে মোক এৰেষ্ট কৰাৰ ধমকি দিয়ে, বহুত কেছ লগাইছে, বহুত কেছ, বেয়া বেয়া কেছ লগাই দিছে। পশ্চিমবংগ আৰক্ষীৰ ভয়ত পলাই অসমৰ চিৰাং জিলাৰ ছাতিপুৰত বাহৰ পতা এইজন লোকৰ ঘৰত যোৱা দুদিনৰ পৰা অসম আৰক্ষীৰ ঊৰ্ধতম বিষয়াৰ তৎপৰতা আছিল চকুত লগা। এগৰাকী অভিযুক্ত ব্যক্তিৰ ঘৰলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ আগমনক চোকা সমালোচনা কৰিছে বিৰোধী কংগ্ৰেছে। এটা দেশ এটা পতাকা বুলি কোৱা ঠিক, নিশ্চয় এটা আইন থাকিব লাগে। তো মোস্ট ওয়ান্টেড এজন ব্যক্তিৰ ঘৰত তেখেতে কিহৰ কাৰণে আহিলে? পশ্চিমবংগ তেখেতে জালিয়াতিৰ কেছ থকা বুলি কৈছে, 420ৰ কেছ থকা বুলি কৈছে, আনকি তেখেতৰ বিৰুদ্ধে বিভিন্ন গোচৰ থকা বুলি কৈছে, সেইটো আমি কোৱা নাই, অনন্ত ৰা নিজ মুখেৰে কৈছে। কোৱাৰ পিছতে ইয়াতে দেখিবলৈ পোৱা গৈছে অসম আৰক্ষীয়ে ৰঙা দলিচা পাৰি দিছে তেখেতক। ৰুদ্ধদ্বাৰ বৈঠকত গোচৰ সন্দৰ্ভত কিবা কথা পাতিলে নেকি অনন্ত মহাৰাজে? নাই, এতিয়াতো গছত যদি কৰিছে, গভৰ্ণমেণ্টে অনুৰোধ কৰিছোঁ, গভৰ্ণমেণ্টজনে মোৰ নামত যিগিলা মানে ইলিগেল লগাইছে এইগিলা উঠাই নিয়ে ভাল আৰু কি। আপোনাৰ কেছ কথা কৈছে, হ্যাঁ, পশ্চিমবংগ চৰকাৰ যদি উঠেলাই তাহলে মই। অমিত শ্বাহ উভতি যোৱাৰ পিছতেই অনন্ত মহাৰাজে সাংবাদিকৰ আগত ক'লে গোচৰ প্ৰত্যাহাৰৰ বাবে পশ্চিমবংগ চৰকাৰেও তেওঁৰ সৈতে যোগাযোগ কৰাৰ কথা। যিটো খবৰ আহিছে মোৰ চৰকাৰৰ ফালৰ পৰা মোক খবৰ পঠাইছে, আৰু কৈছে যে আমি চৰকাৰৰ ফালৰ পৰা আপোনালোকৰ যিমান কেছ আছে মোৰ লগত কথা পাতি সেইটো ওলাব আৰু কি। তৃণমূল চৰকাৰৰ পৰা খবৰ খবৰ দিছে। পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ ভয়ত অসমত আত্মগোপন কৰা অনন্ত মহাৰাজৰ দাবী তেওঁৰ সৈতে আলোচনাত বহিব বিচাৰে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও। কিন্তু অনন্ত মহাৰাজৰ স্পষ্ট কথা, প্ৰথমে গোচৰ প্ৰত্যাহাৰ, তাৰপিছতহে আলোচনা। মই কৈছোঁ যে আপোনালোকে হেৰি কৰক, মোৰ যদি মমতা বেনাৰ্জী মোৰ কথা পাতিব বিচাৰিছে মোৰ লগত, মই কিন্তু মোৰ লগত ইলিগেল কেছ লগাইছে এইবিলাকত তোলক, তাৰপিছত কৰক, মোৰ কমনত দৌৰি লাগে আলোচনা কৰিব এটা কেনেকৈ কথা, হা, মই কি কাৰো গোলাম নেকি, হা, এতিয়া কমনত দৌৰি লগাব আৰু মোৰ লগত মিটিং কৰিব। ব্যুৰো ৰিপৰ্ট, DY 365।